আৰক্ষীৰ চকুত ধূলি দি গৰুৰ চোৰাং সৰবৰাহ। বিলাসী বাহনৰ পৰা ওলাল চুৰি গৰু। চোৰে সলনি কৰিছে গৰু চুৰিৰ কৌশল। বিলাসী বাহনৰ পাণ জোপাৰি জাপি গৰু সৰবৰাহ চোৰৰ। এখন ইণ্ডিকা আৰু তিনিটা গৰু। বিলাসী বাহনত মানুহ উঠাৰ পৰিৱৰ্তে গৰু চোৰৰ কৃপাত বিলাসী বাহনত উঠিল গৰু। এটা নতুন কৌশল, আৰক্ষীৰ চকুত ধূলি দি ডিমৌৰ বিভিন্ন স্থানত চলি আছে গৰুৰ চোৰাং বেহা। চুৰি গৰু সৰবৰাহ কৰিবলৈ চোৰে ব্যৱহাৰ কৰিছে যাত্ৰীবাহী বিলাসী বাহন। ঘটনাৰ স্থান শিৱসাগৰ জিলাৰ ডিমৌ। শিৱসাগৰ জিলাৰ ডিমৌৰ চুকাফা নগৰত বৃহস্পতিবাৰে মাজনিশা সংঘটিত হৈছিল এক পথ দুৰ্ঘটনা। ডিমৌৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা চাংমাই গাঁৱৰ দিশে গৈ থকা AS01BE0740 নম্বৰৰ এইখন ইণ্ডিকা ভিষ্টা গাড়ী দুৰ্ঘটনাত পতিত হৈছিল। দুৰ্ঘটনাত পতিত হোৱা গাড়ী স্থানীয় লোকে উদ্ধাৰ কৰিবলৈ যাওঁতেই চকু কপালত উঠিল, কিয়নো গাড়ীখনৰ ভিতৰত যাত্ৰীৰ পৰিৱৰ্তে আছিল তিনিজনী গাই গৰু। এখন ইণ্ডিকা গাড়ীত হোৱাইট কালাৰ, যিখন ডিমৌ ফালৰ পৰা আহি আছিলে চাৰিআলিতে, আমাৰ কুচিয়ামাৰী এল পি স্কুলৰ কাষতে গাড়ীখন খাৱৈত পৰি গৈছে, তাত তিনিটাকৈ গৰু বন্ধা আছে। কৌশল সলনি কৰি গৰুৰ চোৰাং সৰবৰাহ কৰা চোৰে অৱশ্যে দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতেই গাড়ী আৰু গৰু এৰি পলায়ন কৰিলে। কুচিয়ামাৰী তিনিআলিৰ এখন ভিষ্টা, তিনিজনী মাইকী গৰু আনি বৰ্তমান খালত গাড়ীখন খাৱৈত পৰিলে। পৰাত মানুহকেইজনক নোপোৱাত গাড়ীখন আৰু গৰুকেইজনী আমি উদ্ধাৰ কৰিলোঁ আৰু শুনিছোঁ, কিন্তু গাড়ীত যে আনে সৰু গাড়ীত গৰু আহিবা প্ৰথম আমি দেখিছোঁ বাৰু। ডিমৌ আৰু ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলত সঘনাই গৰু চুৰি কাৰ্য সংঘটিত হৈ আহিছে যদিও আৰক্ষীৰ চকুত ধূলি দি গৰু চুৰে যাত্ৰীবাহী বাহনত অব্যাহত ৰাখিছে চোৰাং কাৰ্য। ইফালে কৰিমগঞ্জতো অব্যাহত আছে পশুধনৰ চোৰাং বেহা। বৃহস্পতিবাৰে নিশা আৰক্ষীৰ অভিযানত জব্দ হয় 16টা ম'হ। জব্দ হোৱা ম'হকেইটা বাংলাদেশলৈ সৰবৰাহৰ বাবে ৰাখিছিল চোৰাং ব্যৱসায়ীয়ে। পাথাৰকান্দি আৰক্ষী থানাৰ অন্তৰ্গত সীমান্তৰ বাজেডেমা গাঁৱত চলোৱা এক অভিযানত ম'হকেইটাৰ লগতে আৰক্ষী আটক কৰিছে আব্দুল নূৰ, আব্দুল বাছিদ, খলিলুৰ ৰহমান আৰু আব্দুল মতলিবক। ইতিমধ্যে আটক হোৱা লোককেইজনে আৰক্ষীৰ জেৰাত স্বীকাৰ কৰিছে ম'হকেইটা বাংলাদেশলৈ নিবলৈ সাজু কৰি থৈছিল বুলি। আৰক্ষীৰ চকুৰ সন্মুখতেই চোৰে প্ৰতিদিনে অব্যাহত ৰাখিছে গৰু ম'হৰ চোৰাং বেহা। কটকটীয়া পহৰাৰ পিছতো বাংলাদেশলৈ সৰবৰাহ হৈ আছে চোৰাং গৰু। ডিমৌৰ পৰা কৃষ্ণজ্যোতি ৰাইডঙীয়া আৰু কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী, News18 অসম নৰ্থ ইষ্ট।